কবিতাৰ শিৰোনাম আঘোণী উপত্যকাৰ সোণালী অনুৰাগ। শুনা না, বহুত ভাল পাওঁ তোমাক। প্ৰতিটো সময়তে তোমাৰ সত্তাৰ অনুভৱ হয়। জীৱনৰ অনাবিল বাটত এক আৱেগিক পৰত লগ হৈছিলোঁ দুয়ো জোনাকক সাক্ষী কৰি। কেতিয়াবা নিজকে বিচাৰি ফুৰোঁ তোমাৰ উশাহত, তোমাৰ মাজতেই যেন সমৃদ্ধ মোৰ অস্তিত্ব। চাৰখাৰ কাহিনীবোৰৰ অৰ্থহীন চৰিত্ৰ তুমি, বিকলাংগ হৃদয়ৰ আৰ্তনাদ তুমি। জানানে তোমাৰ পৰা কিমান দূৰ মোৰ উশাহৰ কুটিৰ? ভালপোৱাৰ অনুৰাগেৰে ৰঞ্জিত মণিকোঠাত তোমাৰ ছবি প্ৰতিখন দেৱালত বৰ যত্নৰে ধৰি ৰাখিছোঁ এই ভালপোৱা। শুনা না, বহুত ভাল পাওঁ তোমাক। গহীন হ'লেও উদাসীন নহ'বা। ভয় লাগে জানোচা তুমি জ্বৰ হৈ যোৱা। তোমাৰ ব্যস্ততাত নিজক বিচাৰি ফুৰা এয়াও এক কঠোৰ সাধনা নহয় জানো? তোমাৰ নামত স্বাৰ্থপৰ মই, সকলোৱে কয় জানা। বিনন্দীয়া মোৰ কৃত্ৰিম মন্দিৰ এক অভিনৱ সেউজ কল্পনা তুমি। নিৰৰ্থক বুজি নোপোৱা কাহিনীবোৰৰ বুজোৱা ক্ষণিকৰ হৈ অভিমানী মইজনীৰ অযুত অভিমানবোৰ এটা হাঁহিৰে মচি দিয়া তুমি। সদায় সুস্থ হৈ থাকা, ঠিক আজিৰ দৰে। সদায় প্ৰিয় হৈ থাকা, খং অভিমান কাজিয়া মৰমবোৰৰ মাজেৰে। খং অভিমান মৰম অভিযোগবোৰ একান্তভাৱে মোৰ। এই আসন আনক কেতিয়াও নিদিবা। বুকুৰ একোণত তোমালৈ থকাখিনি সবাতোকৈ বিশেষ। সুকীয়া সাৰে থাকা, প্ৰতিটো গানত সুৰ হয়। মোৰ পৃথিৱীত তোমাৰ পৃথিৱীত আমাৰ পৃথিৱীত নাথাকিব কোনো ছিদ্ৰ। মাথো দুয়োতে নিমগ্ন হ'ম প্ৰতিদিন প্ৰতি নিশা। বিপদ বাধা বিঘিনিবোৰ মোৰ পৰাই অতিক্ৰম কৰক। আঘোণ হৈ সোণালী কৰিম সপোনবোৰ। এয়া কোনো প্ৰতিশ্ৰুতি নহয়, তোমাৰ প্ৰতি থকা অভূত আস্থা। শুনা না, বহুত ভাল পাওঁ তোমাক।